Hello beautiful people, মই স্মিতা আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ চেনেললৈ আৰু আজি হেল্ল' বিউটিফুল পিপল বুলি কতে এটা কথা মনত পৰিছে মোক কেইদিনমান আগত হ'ল বাৰু এমাহ মান হ'লে চাগে দেই বহুত দিন হ'ল কোনোবা এজনে কমেন্ট কৰি সুধিছিলে যে বা আপুনি হেল্ল' বিউটিফুল পিপল বুলি যে কয় বেলেগবোৰে যে হে গাইজ বা হে এভৰিৱান এইবোৰ যে কয় আপুনি কিয় হেল্ল' বিউটিফুল পিপল বুলি কয় আপুনি তেনেকৈ হে গাইজ বুলি ক'বচোন এনেকৈ কৈছিলে কিন্তু মই ভাবো আমাৰ ভিডিঅ'ত অকণমান আপোনালোকক বেলেগ এটা দিবলৈ চেষ্টা কৰোঁ লগতে আপোনালোকক মানে হেল্ল' বিউটিফুল পিপল মানে বুজি পাইছে নহয় বহুত বেছি মৰমত তেনেকৈ মই কওঁ আৰু আপোনালোকৰ কাৰণেহে মই এনেকৈ ভিডিঅ' বনাব পাৰিছোঁ আৰু আপোনালোকে ইমানখিনি সহায় সহযোগিতা লগতে ইমানখিনি মৰম দিয়ে লগতে কমেণ্টত ইমান ধুনীয়াকৈ লিখি দিয়ে যে মই মানে ভিডিঅ' নবনোৱাকৈ থাকিব নোৱাৰোঁ আৰু মই আগতে ভিডিঅ' বনাব পৰা নাছিলোঁ মানে ডি এল এডত এডমিশ্যন ল'লোঁ তেতিয়া মই ভিডিঅ' বনাব পৰা নাছিলোঁ আৰু বহুত দিন এনেকৈ 3 মাহ 4 মাহমান মই ভিডিঅ' কৰাই নাছিলোঁ আৰু তেতিয়া মোৰ বহুতৰ কমেণ্ট পাইছিলোঁ লগতে মেছেজো আহিছিলে ফেচবুকত মেছেজ আহিছিলে ইনষ্টাগ্ৰাম তেতিয়া ইমান বেছি ব্যৱহাৰ কৰা নাছিলোঁ ফেচবুকতে মোৰ বহুত মেছেজ আহিছিলে যে বা আপুনি কিয় ভিডিঅ' নবনায় কিয় ভিডিঅ' নিদিয়া হ'ল এনেকৈ কমেণ্টতো বহুতে সুধিছিলে তাৰ পাছত মই মানে কিছুমানৰ কি বুলি ক'ম মানে কেতিয়াবা কিছুমানক ৰিপ্লাই দিওঁ আৰু বা আপোনাৰ কি হ'ল এনেকৈও সোধে তাৰপিছত মই মানে কেতিয়াবা কিছুমানকে ৰিপ্লাই দিব পাৰোঁ কিছুমানক নিদিয়াকৈ তেনেকৈ থাকি যায় মানে অকণমান ইউটিউবৰ পৰা আঁতৰি অহা নিচিনা হৈছিলে কাৰণ সময়ে নাপাওঁ যিহেতু ডি এল এডত ৰাতিপুৱাই মই যাব লাগে আৰু আহি পাওঁতে বহুত সন্ধিয়া হৈ যায় আৰু তেনেকৈ অকণমানহে সময় থাকে আৰু সেইখিনি সময়ত মোৰ বহুত ভাগৰ লাগে তেনেকৈ শুই যাওঁ আৰু আপোনালোকৰ ইমান বেছি মানে মেছেজ আহিছে বহুত বেছিও নহয় বাৰু কিন্তু সেইখিনিয়ে মোৰ কাৰণে বহুত বেছি হয় আপোনালোকে সকলোৱে ইমান বেছি সুধি আছিলে লগতে কিছুমানে কৈছিলে বা আপুনি আকৌ ভিডিঅ' বনাওক এনেকৈ কৈছিলে তাৰপিছত আকৌ মই ভিডিঅ' দিয়া ষ্টাৰ্ট কৰিলোঁ আপোনালোকৰ মৰমৰ কাৰণে আজি এনেকৈ ভিডিঅ' দি থাকিব পাৰিছোঁ আপোনালোকে ইমান ধুনীয়া কমেণ্টবোৰ দিয়ে লগতে ইমান ধুনীয়াকৈ লিখি দিয়া মানে কমেণ্টবোৰত মানে ইমান বেছি ভাল লাগে মই আপোনালোকক এতিয়া বুজাব নোৱাৰিম আৰু আপোনালোকৰ সেই মৰমৰ কাৰণে আজি মই এনেকৈ ভিডিঅ' কৰি থাকিব পাৰিছোঁ আৰু আপোনালোকে মোক ইমানখিনি মৰম দিছে তাৰ বিনিময়ত মই দিব পাৰিছোঁ নে নাই নাজানো কিন্তু যিমান পাৰোঁ মই আপোনালোকক ধুনীয়া ভিডিঅ'বোৰ দিবই চেষ্টা কৰোঁ আজি ভিডিঅ'টো আৰম্ভ কৰিম বুলি ভাবি থাকোঁতে এতিয়া 4:30 বাজিল মানে ৰাতিপুৱা যদি ভিডিঅ'টো আৰম্ভ নকৰোঁ তেতিয়াহ'লে মোৰ মানে ভিডিঅ' কৰাই নহয় আৰু এদিন ইমান গৰম পৰিছে সদায় একেটা ৰুমতে আপোনালোকক মিঠাই কিমান দেখুৱাই থাকিম বলকচোন অকণমান বাহিৰৰ পৰিৱেশো আপোনালোকক আজি দেখুৱাও আমাৰ ঘৰৰ বাহিৰৰ পৰিৱেশ বাহিৰ বুলি কৈ আপোনালোকক একেবাৰে ঘৰৰ বাহিৰতে লৈ আহিলোঁ আৰু আপোনালোকক এটা বস্তু দেখুৱাই আছোঁ এইফালে হৈছে আমাৰ ঘৰ মানে এইখিনিত দেই হয় আপোনালোকে হয়তো এনেকৈ বুজি নাপাব আৰু এইফালে ৰাস্তা আৰু এইফালে আছে পথাৰ আপোনাৰ মানে ঘৰৰ ভিতৰত ইমান সুন্দৰকৈ থাকিও মানে কয় ইমান গৰম থাকিব পৰা নাই কিন্তু এয়া তেওঁলোকে যে ৰুই আছে তেওঁলোকৰ কিমান কষ্ট হ'ব পাৰে ভাবি চাওকচোন তেনেকৈ ৰ'দত কাম কৰি আছে আৰু এয়া আৰু এইবাৰ আমাৰ ফালে বানপানী অহা নাই আনবাৰ হ'লে বানপানী হয় এইবোৰ এই ৰাস্তাত নুঠে বাৰু এইফালে ৰাস্তাত নুঠে কিন্তু ইয়ালৈ পানী আহে আৰু ইয়ালৈ আৰু আমাৰ খেতি পথাৰ আপোনালোকক দেখুৱাই আছোঁ এইফালে আছে কিন্তু কোনখিনি হয় মই ইমান ভালকৈ গম নাপাওঁ এইফালৰ পৰা অকণ মাছ ভাগত আছে এইখিনি মানত ক'ৰবাত আছে আৰু মই ইমান ভালকৈ গম নাপাওঁ আৰু এয়া হৈছে আমাৰ খেতি পথাৰ এইখিনি বহুত নহয় এইটো যে এইখিনি আলিটো যে দেখিছে এইখিনিহে আৰু এইখিনি আৰু এয়া আমাৰ মাটি বুলি আপোনালোকক ক'লোৱে নহয় আৰু ইয়াতে যেতিয়া ভুই ৰুব তেতিয়া মই আহিম বুলি ভাবিছোঁ চাওঁ ৰ'বচোন আহিলে আপোনালোকক দেখুৱাম বাৰু আৰু কিমানো ঘৰৰ ভিতৰত সোমাই থাকিম সেইকাৰণে ভাবিলোঁ অকণমান বাটৰ ফালে আহোঁ আৰু ইমান কোনো মানুহ নাথাকে বাৰু ব্লগ বনাবৰ কাৰণে কোনো প্ৰব্লেম নাই মোৰ সেইকাৰণে ইয়াতে আহিছোঁ আৰু আপোনালোকে ভাবিব পাৰেতো আৰু মানুহ আহিছে মানে আপোনালোকে ভাবিব পাৰেতো বাহিৰত গ'লে একো কথাই নালাগে কিন্তু ঘৰত থাকিলে ইমান একদম কেমেৰা আগত লৈ কথা কৈ থাকিব পাৰে এনেকৈ ভাবিব পাৰেতো সেইকাৰণে কৈছোঁ কোনো মানুহ নাই কাৰণে এনেকৈ কথা ক'বৰ কাৰণে সুবিধা হয় মোৰ আৰু বাহিৰত গ'লে বহুত মানুহ থাকেতো সেইকাৰণে মোৰ বিৰাট লাজ লাগে এনেকৈ কেমেৰাটো আগত লৈ কথা কৈ থাকিব এতিয়া মই ঘৰত আহিলোঁ আৰু এটা কাম কৰিম বুলি ভাবিছোঁ এয়া হৈছে 9 বাজি ফুল আৰু এইটো 9 বাজি ফুলৰ ৰঙা ফুলটো আৰু এয়া হৈছে বগা আৰু এই বটলটোৰ ভিতৰত ৰুম বুলি ভাবিছোঁ কিন্তু এতিয়া আপোনালোকক ইমান ভালকৈ নেদেখুৱাওঁ যেতিয়া এই কামটো মানে মই ছাকচেছ হওঁ মানে ভালকৈ ফুলকেইটা ফুলে তেতিয়াহে আপোনালোকক দেখুৱাম আগতে ফুলে নে নুফুলে মই চাই লওঁ আৰু প্ৰথমতে মই বটলটোত এনেকৈ মাটি ভৰাই ল'লোঁ তাৰ পাছত
ফুলৰ ছিঙি অনা অংশখিনি এনেকৈ ভৰাই ভৰাই দিছোঁ পিছত আপোনালোকক ভালকৈ দেখুৱাম কেনেকৈ কি কৰিছোঁ আগতে এইটো মই চাই লওঁ যদি ফুলে নে নুফুলে ফুলিলে আপোনালোকক বহুত ধুনীয়াকৈ দেখাই দিম কেনেকৈ কি কৰিছোঁ আৰু এতিয়া হাতখন ধুই মোৰ তাত এটা বিৰাটেই ডাঙৰ পাৰ্চেল আহিছে আৰু পাৰ্চেলটোৰ ভিতৰত কি আছে আপোনালোকক এতিয়া দেখুৱাম লগতে পাৰ্চেলটো হৈছে এইটো ইমান ডাঙৰ পাৰ্চেলটো মোৰ সমানেই হ'ব সেয়া চাওক আৰু পাৰ্চেলটোৰ ভিতৰত কি আছে আপোনালোকক বেক কেমেৰা কৰি দেখুৱাম তেতিয়াহে আপোনালোকে ভালকৈ দেখিব আৰু বেছি কথা কৈ নাথাকো সোনকালে দেখুৱাম এইটো পাৰ্চেল আৰু এতিয়া পাৰ্চেলটো ফ্লাছ জ্বলাই ল'ব লাগিব কাৰণ আপোনালোকক ভিতৰত দেখুৱাব লাগিবতো কি আছে পাৰ্চেলটোৰ ভিতৰত আনবক্সিং কৰি আছোঁ এয়া 1 2 3 হেল্ল গাইস এইটো আমাৰ বহুত ডাঙৰ পাৰ্চেল হয় আৰু এই পাৰ্চেলটোতে ধুনক অৰ্ডাৰ কৰিছোঁ আমি এইটো তাই মানে এই কাৰ্টুনটোৰ ভিতৰত সোমোৱাৰ বিৰাটেই ইচ্ছা আছিল সেইকাৰণে ইয়াতে সোমাই দিলোঁ আৰু কেনেকুৱা লাগিছে এইটো এইফালে পাৰ্চেলৰ ভৰি ওলাই গ'ল তলফালে আমাৰ হিলটা জুলটা পাৰ্চেল এইটো আমাৰ এনেকৈ পাৰ্চেলটো নিজে নিজে আহি থাকে এনেকুৱা আমি বহুত দামী পাৰ্চেল অৰ্ডাৰ কৰিছোঁ সেইকাৰণে এনেকুৱা এইটো অকণমান সিফালে যাওক পাৰ্চেল কেমেৰা কোৱালিটি বহুত ভাল নহ'ব কাৰণ বতৰটো বেয়া হৈ আছে সেইকাৰণে অকণমান আন্ধাৰ এইটো আমাৰ হিলটা জুলটা পাৰ্চেল এতিয়া আকৌ এটা কাম কৰিম বুলি ভাবিছোঁ এই বাল্টিটো যে অকণমান ৰং কৰি কিনে টাবৰ আকৃতি দিওঁ তেতিয়া ভাল লাগিব আৰু ফুল ৰুলে ইমান বেছি ভাল নালাগিব ৰং দিলে তেতিয়াহে বেছি ভাল লাগিব আৰু ঘৰৰ ভিতৰত সজাই থ'ম বুলি ভাবিছোঁ ইয়াৰ ভিতৰত ফুল ৰুম আৰু ইফালেও অকণমান এনেকৈ আগবাগ দি কিনে ধুনীয়া দেখা কৰিলোঁ আৰু ভিতৰ ফালে বাল্টি যেন লাগিব যে সেইকাৰণে এনেকৈ আঙুলিত ৰং লগাই কিনে এইখিনি দি দিছোঁ আৰু গোটেইখিনিত নলগাওঁ কাৰণ সিফালেতো মাটি থাকিবই আৰু এতিয়া এইটো শুকাবৰ কাৰণে দি দিছোঁ আৰু অকণমান শুকাইছে বাৰু আৰু আজি নেদেখুৱাওঁ এই বাল্টিটো কি ৰু ইয়াৰ পিছৰ ভিডিঅ'ত আপোনালোকক দেখুৱাম এনেকৈ এদিন ৰাখি দিম তেতিয়াহে ৰংখিনি ভালকৈ শুকাব আৰু নেক্সট ভিডিঅ'ত আপোনালোকে দেখিব কি ৰু ইয়াতে এতিয়া মই মোৰ টেবুলখনত আহি গ'লোঁ আৰু আপোনালোকে যদি আগৰ ভিডিঅ'টো চাইছে তেতিয়াহ'লেতো জানিব এতিয়া মোৰ টেবুলত একো কিতাপ নাথাকে এইবোৰহে থাকে আৰু মই জেৰক্স মেচিনটো এখন কাপোৰে ঢাকি দিছোঁ কাৰণ ধূলি চুলি পৰিব পাৰেতো সেইকাৰণে আৰু আজি জেৰক্স কৰা হোৱাই নাই সেইকাৰণে ইয়াতে বহিলোঁ আৰু লেপটপটো আপোনালোকে ক'ত থৈছোঁ বুলি ভাবিব পাৰে মই কাগজকেইখন থৈছোঁ ইয়াতে আপোনালোকক দেখুৱাইছিলোঁ যে সেই কাগজকেইখন আছে আৰু মানে টেবুলৰ আৰু ঠাই নাই মানে ইফালে আকৌ থ'লে মই টেবুলখন দাঙি কিবা বস্তু লগা হ'লে আনিব নোৱাৰোঁ সেইকাৰণে মই এনেকৈ থৈ দিছোঁ ইফালে একো বস্তু ৰাখি থোৱা নাই অকল এইখিনিয়ে থৈ দিছোঁ আৰু আকৌ জেৰক্স মেচিনটো কিনাৰ পিছত মোৰ কিমান লাভ হৈছে এই যে লাভটো মানে এনেকুৱা ধৰণৰ আজি PRC উলিওৱা নাছিলে আৰু PRCৰ কাগজবোৰ যে লাগে জেৰক্স কাগজবোৰ সেইবোৰ কৰিবৰ কাৰণে বাহিৰত ক'তো যাব লগা হোৱা নাই ইয়াতে মই জেৰক্স কৰি দিছোঁ আৰু সিও বাৰু জেৰক্স কৰি ল'ব পাৰিছে কিন্তু এইটো নাথাকিলে হয় তেতিয়াহ'লেতো বাহিৰত যাব লগা হ'লে আৰু PRC উলিয়াবৰ কাৰণে যাওঁতে বাহিৰত দোকানত কাগজবোৰ জেৰক্স কৰোঁতে বহুত সময় লছ হ'ল হয় PRC উলিওৱা অফিচটো পাওঁতে দেৰি হ'ল হয় কাৰণ এতিয়াতো 12টাৰ পিছত সকলোবোৰ বন্ধই হয় সেইকাৰণে এতিয়া এইটো অনাৰ কাৰণে বহুত বেছি আমাৰ সুবিধা হৈছে মানে বহুত বেছিয়েই মানে কিবা লগা হ'লে পটকৈ জেৰক্স কৰিব পাৰোঁ আৰু ক'ভিড ভেকচিন লোৱাৰ পিছত চাৰ্টিফিকেটখনো পটকৈ উলিয়াব পাৰিছোঁ মানে বহুতখিনি সুবিধা হৈছে আৰু আমাৰ মোৰ কাগজ পত্ৰ কিছুমান জেৰক্স কৰি এতিয়া থৈ দিছোঁ লগতে মোৰ ভেকচিন লোৱা চাৰ্টিফিকেটখনো উলিয়াই দিছোঁ আৰু এতিয়া চাওক কি জেৰক্স কৰোঁ এতিয়া মই জেৰক্স কৰিলে তাৰপিছত আপোনালোকক লগ পাই আছোঁ আৰু আপোনালোককো যদি কিবা জেৰক্স কৰি দিব লাগে তেতিয়াহ'লে আহি যাব মই কৰি দিম কেইখনমান কাগজ জেৰক্স কৰিলোঁ আৰু এনেই যি টি কাগজ জেৰক্স কৰি থকা নাই লগা কেইখনহে জেৰক্স কৰিছোঁ আৰু আজিৰ ভিডিঅ'টো ইয়াতে শেষ কৰোঁ বুলি ভাবিছোঁ আশা কৰোঁ আজিৰ ভিডিঅ'টো চাই আপোনালোকে ভাল পালে আৰু যদি ভাল পালে তেতিয়াহ'লে লাইক এটা দিব পাৰে কাৰণ লাইকটোতো ফ্ৰী হয় ন আপোনালোকে লাইক দিলে মোৰ মনটো ভাল লাগিব আৰু আপোনালোকৰ বন্ধু বান্ধৱীকো যদি এইটো ভিডিঅ' দেখুৱাব বিচাৰে তেতিয়াহ'লে শ্বেয়াৰো কৰি দিব পাৰে আৰু এই চেনেল যদি আপোনালোকে প্ৰথমবাৰ চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি অলপ প্ৰেছ কৰিব যাতে আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যন আপোনাৰ বেলত সোনকালে যায় তেতিয়াহ'লে বাই বাই আকৌ নেক্সট ভিডিঅ'ত লগ পাম